গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত মুকলি হ'ব ৰৰো জাহাজ সেৱা। ৰৰো সেৱাৰ লগতে উদ্বোধন কৰা হ'ব উত্তৰ গুৱাহাটীৰ মিনি ষ্টেডিয়ামো। উত্তৰ গুৱাহাটীৰ মধ্যম খণ্ডত অনুষ্ঠিত হ'বলগীয়া অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। আৰু আজি গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত মুকলি হ'ব ৰৰো জাহাজ সেৱা। এটা ভাল খবৰ, ৰৰো সেৱাৰ লগতে উদ্বোধন কৰা হ'ব উত্তৰ গুৱাহাটীৰ মিনি ষ্টেডিয়ামো। আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক দীক্ষিতা আছে আমাৰ সৈতে। দীক্ষিতা, আপোনাৰ ওচৰলৈ আহিছো। সুদূৰ কলকাতাৰ পৰা মহানগৰী আহি পালেহি ৰৰো জাহাজ, আৰু বৰ্তমান আমি আপোনালোকক দেখুওৱাৰ চেষ্টা কৰিছো ৰৰো জাহাজখনৰ পৰিৱেশ। আৰু খুব সুন্দৰকৈ এনেধৰণে সজাই পৰাই তোলা হৈছে, কিয়নো আজি দিনৰ 3 বজাত আচলতে মুকলি কৰা হ'ব এই জাহাজখন, আৰু তাৰ পাছতেই বিভিন্ন ধৰণৰ সুবিধা আপোনালোকে ইয়াত পাব। আৰু আমি পোনপটীয়াকৈ জনাৰ চেষ্টা কৰিম কি কি সুবিধা থাকিব এই বিশেষ জাহাজখনত, কেনেকুৱা ধৰণৰ সুবিধা থাকিব দাদা? ইয়াতে পেছেঞ্জাৰ যথেষ্ট যাব পাৰিব, আৰু গাড়ী 10খনমান যাব পাৰিব, ডাঙৰ ট্ৰাক যাব পাৰিব, সৰু গাড়ী যাব পাৰিব, আৰু খুব সুবিধা আছে, এই ৰাইজৰ খুব ভাল সুবিধা হ'ব। অত্যাধুনিক জাহাজ এইখন কলকাতাৰ পৰা আহিছে, আজি শুভ উদ্বোধন হ'ব, আজি বিয়লি ভাগতে হ'ব। যিহেতু বিভিন্ন সময়ত বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগা হয় যাত্ৰীসকলে, কিন্তু এইখন জাহাজে যেন ক'ৰবাত এতিয়া আশাৰ ৰেঙনি কঢ়িয়াই আছে, নহয়নে? এইখন জাহাজে উত্তৰ গুৱাহাটীবাসীৰ বাবে মানে খুব আনন্দৰ দিন, আজি উদ্বোধন হ'ব এই জাহাজখন। যথেষ্ট মানুহ ইয়াত আহিব, আহি আজি এটা ভাল দিন বুলি আমি ক'ব পাৰোঁ এই জাহাজখন। আজি বিয়লি ভাগলৈ এক আলোচনা সভাৰো আয়োজন কৰা হৈছে, আৰু তাত বিভিন্ন সমস্যা বিভিন্ন বিষয়ে কথা আলোচনা কৰা হ'ব, আৰু তাৰ মাজতে আমি পুনৰ আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ ইয়াৰ পৰিৱেশ। খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে, কিয়নো অপেক্ষাৰ মূৰত, বহুদিন অপেক্ষাৰ মূৰত যেন আজি উত্তৰ গুৱাহাটীবাসীলৈ এক সুখবৰ বুলি ক'ব লাগিব, কিয়নো এতিয়াৰ পৰা এই সা সুবিধা পাব আৰু বিভিন্ন ধৰণৰ সুবিধা থাকিব। আৰু যিহেতু বহু সময়ত বহু ভয়ংকৰ ঘটনা সংঘটিত হৈছে লুইতৰ বুকুত, সকলোৰে এতিয়া আশা যে এই জাহাজখনে এক আশাৰ ৰেঙনি কঢ়িয়াই আনক আৰু সকলোৰে বাবে সুবিধা জনক হওক। যিহেতু এনেধৰণে বিভিন্ন সময়ত প্ৰতিশ্ৰুতি দিয়া গৈছিল, কিন্তু আজি সঁচা অৰ্থত কিন্তু এনেধৰণে এক ছবি দেখা পোৱা গৈছে। আৰু মই যদি কেমেৰা পাৰ্চন হিতেশক ভিতৰ পৰিৱেশ দেখুৱাবৰ চেষ্টা কৰোঁ, এনেধৰণে এতিয়া সকলো প্ৰস্তুত, মাজত মাত্ৰ কেইটামান মুহূৰ্ত বুলি ক'ব লাগিব, আৰু তাৰ পাছতেই গধূলিৰ ভাগলৈ এখন আলোচনা সভাৰ আয়োজন কৰা হ'ব, আৰু তাৰ পাছতেই এই বিশেষ জাহাজখন অৰ্থাৎ কলকাতাত তৈয়াৰ হোৱা এই বিশেষ জাহাজখন মুকলি কৰা হ'ব। হয় হয়, দীক্ষিতা ধন্যবাদ জনাইছোঁ। আৰু এয়া দীক্ষিতাই আমাক দেখুৱালে উত্তৰ গুৱাহাটীবাসী ৰাইজৰ মাজত এক ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে, এটা বহুদিনীয়া দীৰ্ঘদিনীয়া এক সমস্যা, আৰু সেই সমস্যাৰ যেন অন্ত পৰিবলৈ ওলাইছে। আৰু যি সমস্যা আচলতে এইদৰে অহা যোৱা কৰাৰ বাবে, যাতায়াতৰ বাবে বহু সময়ত দেখিবলৈ পোৱা গৈছিল যে দুৰ্ঘটনাও সংঘটিত হৈছিল, গতিকে তেনেক্ষেত্ৰত এই যি অত্যাধুনিক সুবিধা এতিয়া এই সকল লোকে পাব, লাভ কৰিব, গতিকে নিশ্চিতভাৱে এক সুখৰ খবৰ, নিশ্চিতভাৱে এক ভাল খবৰ। আৰু আজি যিহেতু মুকলি কৰা হ'ব ৰৰো জাহাজ, আৰু আমি ইতিমধ্যে জনাইছোঁ গুৰুত্বপূৰ্ণ এক বৈঠক অনুষ্ঠিত হ'ব সন্ধিয়াৰ ভাগলৈ, আৰু উদ্বোধন কৰা হ'ব লগতে উত্তৰ গুৱাহাটীৰ মিনি ষ্টেডিয়ামো আজি উদ্বোধন কৰা হ'ব। সেই অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, লগতে চন্দ্ৰমোহন পাটোৱাৰীও উপস্থিত থাকিব। অৰ্থাৎ উত্তৰ গুৱাহাটীবাসী ৰাইজৰ বাবে আজিৰ দিনটো নিশ্চিতভাৱে এটা ভাল দিন, আৰু এক উৎসাহ পৰিলক্ষিত হৈছে সকলোৰে মাজত। কেইবাটাও ভাল খবৰ আমি ষ্টেডিয়ামৰ খবৰো জনালোঁ, লগতে ৰৰো জাহাজো আজি মুকলি কৰাৰ খবৰ ইতিমধ্যে জনাইছোঁ। এক দৃশ্য দেখুৱাম আমি। মহানগৰীত ট্ৰেভেলাৰ চালকৰ দৌৰাত্ম, যান বাহন আৰক্ষী ট্ৰেভেলাৰৰ আগত ওলোমাই হত্যাৰ চেষ্টা কৰিলে এজন চালকে। মহানগৰীৰ মাজমজিয়াত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। যাত্ৰীৰ কথাকো আওকাণ কৰি চালকে বাছত ওলোমাই লৈ গ'ল বহুদূৰ। এয়া দেখুৱাইছোঁ আমি, ট্ৰেভেলাৰৰ যাত্ৰীৰ মোবাইলত আবদ্ধ হৈছিল এখন এখন ট্ৰেভেলাৰ, আৰু এই ট্ৰেভেলাৰখনত এইদৰে দেখিবলৈ পোৱা গৈছে যে যাত্ৰীসকলে, তাত থকা যাত্ৰীসকলে মোবাইলত আবদ্ধ কৰিছিল এই শিহৰণকাৰী দৃশ্য। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই ভয়ংকৰ দৃশ্য। ন' পাৰ্কিঙত ৰখাত বাধা দিছিল যান বাহন আৰক্ষীয়ে, তাৰ পাছতে ট্ৰেভেলাৰৰ চালক মনোজ কলিতাক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছে। কিন্তু ট্ৰেভেলাৰৰ চালকজনক গ্ৰেপ্তাৰ কৰাৰ পূৰ্বৰ দৃশ্য দেখুৱাইছোঁ আমি, যাত্ৰীসকলে কেমেৰাত বন্দী কৰিছিল, মোবাইল কেমেৰাত বন্দী কৰিছিল এই দৃশ্য। ৰাখি দিয়ক, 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 ৰাখি দিয়ক,
বারে বারে অনুরোধ করেছিল যাত্রী সকলে রখাই দিব লাগে, কিন্তু তার পাছত দেখিলে পাওয়া গেল ট্রেভেলার চালকর এয়া দৌরাত্ম্য। যান বাহন আরক্ষী ট্রেভেলারের আগত কিদরে উলমায় হত্যার চেষ্টা করেছে চালকে। মহানগরীর মাজমজিয়া জালুকবাড়িতে এই ঘটনা সংঘটিত হয়েছে, এই ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে। যাত্রীয় বারে বারে অনুরোধ করেছে, কিন্তু যাত্রীর কথাক আহ্বান করে চালকে এইদরে বহু দূর উলমায় লয়ে গেল এই আরক্ষীগী, যান বাহন আরক্ষীগী। খবর নগাঁও মারণাস্ত্র সহ দুর্ধর্ষ ডকাইত গ্রেপ্তার করা হয়েছে। আরক্ষীর জালত দুর্ধর্ষ ডকাইত বিল্লাল হুসেন। আরক্ষী আর সিআরপিএফর যুটিয়া অভিযানত দুর্ধর্ষ ডকাইতক গ্রেপ্তার করার লগতে আরক্ষীয়ে জব্দ করেছে দুটা .22 পিস্তল, এটা .765 পিস্তল আর 11 যায় সজীব গুলি। নগাঁও আরক্ষীর উপ আরক্ষী অধীক্ষক জন দাস আর সিআরপিএফর 34 নং বেটেলিয়নে জুরিয়ার বগরী গুড়িত চলাইছিল যুটিয়া অভিযান আর তার পাছতে গ্রেপ্তার করা হয়েছে দুর্ধর্ষ ডকাইতক। এক্সক্লুসিভ খবর, আরক্ষীর জালত পড়েছে দুর্ধর্ষ ডকাইত, তিনটা পিস্তল আর 11 যায় গুলি জব্দ করা হয়েছে। আরক্ষীর এক সফলতা, নগাঁও আরক্ষীর সফলতা। আর্মস ডিল করব কারণে আহি আসলে আর আমি এটা একটা জয়েন্ট অপারেশন আসলে 34 সিআরপিএফ কাটিমারি ইন্টেলিজেন্সরও আসলে আর ডিপুটি কমান্ডেন্ট মহেন্দ্র সিং মূল জন দাস আসলে ডিএসপি ডিএসবি। সো একটা অপারেশন এটা আমি লঞ্চ করলো জেনারেল এরিয়া বগরীগুড়ি আসলে আন্ডার জুরিয়া পিএস আর আমি তাতে তাতে আমি অ্যাম্বুশত পালো আর বাইক আমি এখন লগতে এখিনির লগত আমি এখন বাইক এখনো আছিলে তেও বাইকত চলাই আহিছিলে আমি তেওক পালো আর এখিনি আর্মস টেপা আমি রিকভার করবলে সক্ষম হলো। সোধপোছ চলি আছে, এটা আমার প্রিলিমিনারি ইনভেস্টিগেশন তদন্তখিনিও চলি আছে আর